चलते चलते खिलते हुए हम क्यों रुक गए, बैठे बैठे ख्वाबों को लेके हम थक गए। नमस्कार, मैं अतनु भाई। এই মুহূৰ্তত মই আছো জ্যোতি চিত্ৰবনৰ মূৰ কাষত আছে জুবিন গাৰ্গ। জুবিন গাৰ্গে বিষ্ণুৰাভা দিৱস বিষ্ণুৰাভাক লৈ পেলাই কলাগুৰু দিৱসে বিশেষ আয়োজন কৰিছে বৰপেটাত। প্ৰথমবাৰৰ বাবে চৰকাৰৰ ফালৰ পৰা কোনো কাৰ্যসূচী লোৱা নাই, কাৰ্যসূচী লৈছে জুবিন গাৰ্গৰ ব্যক্তিগত প্ৰচেষ্টাত। এই কাৰ্যসূচীৰ বিষয়ে আমি বিশেষভাৱে জানিবলৈ আজি জুবিন গাৰ্গক লগ ধৰিব বিচাৰিছোঁ। জুবিন গাৰ্গ আমাৰ লগত আছে। জুবিন গাৰ্গ, এই কাৰ্যসূচীৰ বিষয়ে অসমৰ দৰ্শকক অৱগত কৰিব নেকি? কলাগুৰুটো আচলতে মই আৰম্ভ কৰিলে মই বহুত আগৰ পৰা আৰম্ভ কৰিব লাগিব। নিশ্চয় কৰিব পাৰে। আপুনি 20 বছৰ আগৰ পৰা, 20 বছৰ আগতে মই এদিন কৈছিলোঁ ষ্টুডিঅ' এটাত যে আমি এটা মহোৎসৱ এটা কৰিব নোৱাৰোঁ নেকি, সংগীত মহোৎসৱ বা কালচাৰেল মহোৎসৱ কলাগুৰুক লৈ পেলাই। সেই ধৰণে চিন্তাটো আৰম্ভ হ'ল। আৰম্ভ কৰোঁতে অলপ দেৰি হৈছে, আমাৰ 4 বছৰমান হ'ল এতিয়া আমি আৰম্ভ কৰিছোঁ। তাৰপিছত প্ৰথমতে আমাৰ ইয়াত জুবিন ফেষ্টিভেল পাতিলে ইহঁতে অজয়হঁতে, তেতিয়া মই ক'লোঁ যে বোলে ফেষ্টিভেল এই সপোনটো মোৰ বহুত পুৰণা আছিলে, আগৰ পৰা আছিলে, খালি এইটো কলাগুৰুক লৈ পেলাই মই থাকিম লগত আৰু বিষ্ণুৰাভাক লৈ পেলাই যিটো ফেষ্টিভেল আমি চেষ্টা কৰি আছোঁ। এতিয়া আমি 4 বছৰ হ'ল, এতিয়া লাহে লাহে অলপ ডাঙৰ হৈছে, সেইটোতো ভাল কথা, ৰাইজে সহায় দিছে। যোৱা বছৰ নগাঁৱত হ'ল, বৰ ধুনীয়াকৈ হ'ল আৰু বিভিন্ন মানুহক বিভিন্ন জেগাৰ পৰা আমি ট্ৰেডিশ্যনেল খাদ্যৰ পৰা আৰম্ভ কৰি বস্ত্ৰৰ পৰা আৰম্ভ কৰি নৃত্যৰ পৰা আৰম্ভ কৰি সংগীতলৈকে যিমান পৰা আমি কাভাৰেজ কৰিবলৈ চেষ্টা কৰিছোঁ যে আমাৰ ফ'ক কালচাৰখিনি আমাৰ নতুন জেনেৰেশ্যনে যাতে চিনি পায়। মানে মূল উদ্দেশ্যটো কি হ'ব, তাত কি কি থাকিব? তাত এবাৰ আছে, এবাৰ বৰপেটাত আমি গোটেই শ্বেডুল বনোৱা হৈছে আৰু এবাৰ এৱাৰ্ডো এটা ডিক্লেয়াৰ কৰা হৈছে যে কলাগুৰু এৱাৰ্ড এটা আমি আমাৰ ফালৰ পৰা দিম 50,000 টকাৰ। এবাৰ আমাৰ অক্ষয় মিশ্ৰ ডাঙৰীয়াক দিয়া হৈছে। চ' সেইধৰণে আৰু জেগাবিলাক মানে প্ৰত্যেক বছৰে বেলেগ বেলেগ জেগাত হ'ব। কনচেপ্টটো সেইটো যে যোৱা বছৰ নগাঁৱত হ'ল, এবাৰ বৰপেটাত হ'ল, অহা বছৰ আমি ভাবিছোঁ মাজুলীত পাতিম। চ' সেইধৰণে আমি বেলেগ বেলেগ জেগাত আৰু সেই লোকেল যিখিনি আৰ্টিষ্ট আছে আমাৰ, সেই আৰ্টিষ্টখিনিক কেনেকৈ আমি আগলৈ আনিব পাৰোঁ, তেওঁলোকক আমি কিবা এটা সহায় কৰিব পাৰোঁ উদ্দেশ্যটো সেইটো। কলাগুৰু ফাউণ্ডেশ্যন যিটো আছে সেইটো সকলোৱে জানে, আমি তাৰ পৰা বহুত হেল্প কৰিছোঁ মানুহক। আমি লাগি থাকোঁ ফুটবল খেলি খেলি আমি পইচা উঠাওঁ, কেতিয়াবা পইচা নাইকিয়া হৈ যায়, পকেটে পইচাও দিওঁ, সেইটো বেলেগ কথা। কিন্তু আমি সেইধৰণে আগবাঢ়িব বিচাৰিছোঁ আৰু সেইকাৰণে সেই কলাগুৰু মই বুলি ফেষ্টিভেল এটা পাতোঁ। ফেষ্টিভেল প্ৰত্যেক বছৰ হ'ব আৰু এইটো ব্যক্তিগতভাৱে আমি কৰোঁ। আমাৰ চৰকাৰৰ ফালৰ পৰা আমাৰ অকল মানে প্ৰশাসন আৰু পুলিচ ফ'ৰ্চ তেওঁলোকে খুব সহায় কৰে দেই, সেইটো মই ক'ব লাগিব। আৰু হয়তো আমি চৰকাৰক আমি জনোৱাও নাই, মই সেইটো নকওঁ যে চৰকাৰে হেল্প কৰা নাই, আমি বিচৰাও নাই, আমি নিজৰ ফালৰ পৰা কৰিছোঁ যিমান পাৰি। অলপ প্ৰব্লেম হয় কিন্তু লাষ্টত গৈ মিলি যায় ধুনীয়াকৈ। এতিয়া কলাগুৰু ফেষ্টিভেলটো জুবিন গাৰ্গৰ উদ্যোগত আয়োজন কৰা হৈছে। তে জুবিন গাৰ্গে এটা সময়ত কৈছিল যে বিষ্ণুৰাভা আৰু জ্যোতিপ্ৰসাদ আগৰৱালা, তাৰ ভিতৰত বিষ্ণুৰাভাক তেওঁ বেছি ভাল লাগে। কিয় ভাল লাগে বিষ্ণুৰাভাক বেছি? নহয়, তেওঁৰ সেই তেওঁৰ মাজত মই বিপ্লৱী সত্তাটো বেছি পাওঁ বিচাৰি। আৰু এইটোও নহয় যে যোৱা বছৰ আমি যেতিয়া নগাঁৱত কৰিছোঁ তেতিয়া আমি জ্যোতি সংগীত আৰু বিষ্ণুৰাভা সংগীত আমি একেলগে কম্পিটিশ্যন কৰাইছোঁ, তাৰ পৰা আমি ছিলেক্ট কৰিছোঁ আৰ্টিষ্ট, তেওঁলোকক গান গাবলৈ দিয়া হৈছে ষ্টেজত, ধুনীয়াকৈ গান গাইছে একেলগে। চ' মই জ্যোতি বিষ্ণুক ডিভাইড কৰা নাই, খালি কলাগুৰুটোৰ এটা শব্দটো অলপ বেলেগ, সেইটোক লৈ পেলাই আৰু তেওঁৰ জীৱন বৰঞ্জীটো অলপ বেলেগটো চবতকৈ বেলেগ হয়। তেওঁ চবেই জানে তেওঁ আৰ্টিষ্ট আছিলে, তেওঁ স্কাল্পটৰ আছিলে, তেওঁ নৃত্যশিল্পী আছিলে, তেওঁ ধুনীয়া ভাষণ দিছিলে, 17টা ভাষা জানিছিলে, তেওঁ সংগ্ৰামী আছিলে, বিপ্লৱী আছিলে, চুইমাৰ আছিলে, ক্ৰিকেটাৰ আছিলে, ফুটবলাৰ আছিলে, এক্টৰ আছিলে, পৰিচালক আছিলে, নৃত্য আৰু কিবা থাকিলেনে বাৰু, বাকী নাচিবও জানিছিল, বিৰাট ধুনীয়া নাচিছিল, ভাল নাচিল। ভাব কনে রে প্রণয় খুরুজ দেবতারে, প্রণয় খুরুজ দেবতারে জিলি কনি খানি
ঝিলিকনি খানি মোর জীবনর আকাশতে ইন্দ্রধনু। গোটেই কার্যসূচীটো আমি দর্শকে জানিব বিচাৰিব, বিশেষকৈ বৰপেটাবাসীয়ে জানিব বিচাৰে, লোৱাৰ আসামবাসীয়ে জানিব বিচাৰিব, আপাৰ আসামবাসীয়ে জানিব বিচাৰে। মোৰ বিশ্বাস জুবিন গাৰ্গক ভাল পোৱা কলাগুৰু বিষ্ণুৰভাগ ভাল পোৱা বিভিন্নজনে এই কলাগুৰু ফেষ্টিভেলত আহিব। আৰু মই দৰ্শকসকলক আহ্বান জনাওঁ, আমি সকলো যোৱাটো উচিত। মই নিজে ব্যক্তিগতভাৱে আজি জুবিন গাৰ্গক কৈছোঁ, মই নিজে যাবলৈ চেষ্টা কৰিম। কি কি থাকিব তাত, কেনেকুৱা ধৰণৰ কাৰ্যসূচী? আপুনি কৈছে 16 আৰু 17 তাৰিখে হ'ব। 16 আৰু 17 16 তাৰিখে কেনেধৰণৰ কাৰ্যসূচী থাকিব? 16 তাৰিখে আমাৰ আমাৰ গোটেই শ্বিডিউলটো আছে, ইয়াত শ্বিডিউলটো অজয় ফুকন আমাৰ লগত আছে, অজয় ফুকন আমাৰ লগত আছে, জুবিন গাৰ্গ ফেন ক্লাবৰ অন্যতম। অজয় অলপ বুজাই দিবা নেকি? আমাৰ একদম আৰম্ভণি আমাৰ 10 তাৰিখে ইতিমধ্যে হৈ গ'ল। 10 ডিচেম্বৰ আমাৰ মেগা অডিশ্যন, ছিংগিং অডিশ্যন হৈ গ'ল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা আৰু আধুনিকতাৰ ওপৰত। আৰু তাৰপৰা আমি 14টা 8টা এনেকৈ ছিলেক্ট কৰিলোঁ। আৰু মেইন প্ৰতিযোগিতাটো হ'ব আমাৰ 16 তাৰিখে। আৰু আমাৰ 16 তাৰিখে আমাৰ মূল এটা ডাঙৰ এটা উদ্দেশ্য আছে, যে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ জুবিন দাই কৈছিলে যে আমি প্ৰতিমূৰ্তি এটা স্থাপন কৰিম, আৰু দাদাই বনাবই দিলে। তাৰপিছত ইতিমধ্যে আমাৰ প্ৰতিমূৰ্তিটো বনালে দাদাই সেনে চালেগৈ। আমি অম্বিকাগিৰি ৰায় চৌধুৰী, কোনে বনাইছে এইটো? এইটো দিগন্ত মাধৱ গোস্বামী আৰু বিনোদ। অ'কে। অম্বিকাগিৰি ৰায় চৌধুৰী য'ত উদ্যানখন আছে বৰপেটাত, আমি তাৰ কাষতেই বিষ্ণু ৰাভাৰ প্ৰতিমূৰ্তি প্ৰথমবাৰৰ বাবে স্থাপন কৰিম। আৰু এইটো আমি প্ৰত্যেকখন জিলাতে, এবাৰ বৰপেটাত হ'ল, অহাবাৰ মাজুলীত হ'ব, তেনেকৈ আমি প্ৰত্যেকখন জিলাতে এটা এটা প্ৰতিমূৰ্তি মানে বনাই যাম বুলি ভাবিছোঁ। সেইটো প্ৰথম উন্মোচন হ'ব। আৰু তাৰপিছত আমাৰ ছেভ ৰাইনো ছেভ আছাম এটা ৰেলী হ'ব, আমি প্ৰত্যেকবাৰে কৰোঁৱেই, এটা সজাগতা। আৰু জুবিন দাই যি এটা তেওঁ সদায় সপোন ৰাখিছিল যে সেউজ অসম গঢ়াৰ, আৰু বৃক্ষৰোপণ এটা কাৰ্যসূচী আমি ৰাখিছোঁ দিনৰ ভাগত। চাফাই অভিযান ৰাখিছোঁ 16 তাৰিখে, 16 তাৰিখে চাফাই অভিযান ৰাখিছোঁ। তাৰপিছত আমাৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতা আছে, তাৰপিছত ফক কালচাইল, ভূতাল নৃত্য। আৰু পিছৰ দিনা কি হ'ব? পিছৰ দিনা আমাৰ বিভিন্ন ধৰণৰ তেনেকুৱা ধৰণৰ কাৰ্যসূচী, জুবিন গাৰ্গৰ গান শুনিব পাৰিম নে? জুবিন দা দুদিনা থাকিব। জুবিন এটা কথা এটা, আৰু মই অকল মানে ছিংগাৰ হিচাপে বা ইনিচিয়েটৰ হিচাপে নহয়, উদ্যোক্তা হিচাপে নহয়, মই মেইন চাহটোত মই আছোঁ গোটেই। আৰু 17 তাৰিখে মই গান গাম, সেইদিনা চবেই গান গাব। সেইদিনা জুবিন গাৰ্গৰ মুখত আমি বিষ্ণুমা গান শুনিম নে? শুনিব পাৰিব, চিয়'ৰ, হয় নহয়? সেইদিনা আকৌ হিন্দী গানো শুনিম নে? হিন্দী গানো শুনিব। বিষ্ণুমা দিৱসত আকৌ প্ৰশ্ন আহিব, কলাগুৰু দিৱসত জুবিন গাৰ্গে কিয় হিন্দী গীত গায়? কলাগুৰু দিৱস নহয়, এইটো কলাগুৰু মহোৎসৱ। তাত মই কলাগুৰু মহোৎসৱত আকৌ কিয় জুবিন গাৰ্গে? মই এটা কথা কৈছোঁ এতিয়া, এই মহোৎসৱটো মই ডাঙৰ কৰিবলৈ মন আছে। আৰু ডাঙৰ কৰিবলৈ হ'লে আমি বাহিৰৰ আৰ্টিষ্ট মাতিব লাগিব। এতিয়া মই যোৱা বছৰো কৈছিলোঁ যে আমি যদি যে গুজৰাটৰ পৰা এজন যদি আৰ্টিষ্ট মাতিব পাৰোঁ, বেংগলৰ পৰা যদি এজন মাতিব পাৰোঁ, মহাৰাষ্ট্ৰৰ পৰা যদি মাতিব পাৰোঁ, সেইটো কালচাৰেলটো এক্সচেঞ্জটো হয় নহয়। কিন্তু তেওঁলোকে আহি যদি হিন্দী গীত গাই পেলাই গাই থাকে, সেইটোতো কালচাৰেল এক্সচেঞ্জ নহয়। তেওঁলোকে যদি তাৰ লোকেল গানটো গাইতে ভাল লাগিব ন, ফ'ক আৰ্টিষ্টে মাতিম। একজেক্টলি, মই বম্বে আৰ্টিষ্টৰ কথা কোৱা নাই, মানে অৰ্থাৎ কৈছে ফ'ক আৰ্টিষ্ট বিভিন্ন ভাষাৰ হেৰি নাই, ভাষাৰ হেৰি নাই, কোনোবা সংস্কৃতিও গাব পাৰে, একো নাই। সেইদিনাৰ কাৰণে জুবিন গাৰ্গে নিশ্চয় বিষ্ণুবাৰ কিছু গীত গাব, গাম চাগে। মই গোৱাটো ইমান ইম্পৰ্টেণ্ট নহয়, মই গাই আছোঁ চবেই। জুবিন গাৰ্গে বিষ্ণুবাৰ গীত গাব, বেলেগে গোৱাটোহে মোক লাগে। বেলেগ কোনে কোনে গাই আছে, আমি কিমান প্ৰমোট কৰিব পাৰিছোঁ আমাৰ ফ'ক আৰ্টিষ্ট, বা যেতিয়া বাহিৰৰ পৰা যেতিয়া এজন শিল্পী আহে, তেতিয়া কথাটো অলপ বেলেগ হয়, মানে যেতিয়া এক্সচেঞ্জটো হয়, একেলগে বহে কথা পাতে আমাৰ আৰ্টিষ্টৰ লগত, সেই মিলনটো বৰ বেলেগ ধৰণৰ। সেই ধৰণৰ মহোৎসৱ আমাৰ ইয়াত হোৱা নাই, কিন্তু এইবাৰ এই মহোৎসৱত সেইটো হ'ব পাৰে নেকি সেইটো মই নাজানো। আই এম ট্ৰাইং মাই বেষ্ট, মই তথাপি ট্ৰাই কৰি আছোঁ। কিন্তু এইবাৰ কেইটামান নেদেখা বস্তু, নেদেখা মানে লোকনৃত্য, এটা আদিবাসী কি চাউতাল নৃত্য নেকি এনেকুৱা কয়। আমি গৈছিলোঁ বিশ্বনাথ চাৰিআলিত ফুটবল খেলিবলৈ, তাতে জুবিন দাই দেখি কৈছে এওঁলোকক আমি মাতিম, নাম্বাৰটো ৰাখি থওঁ। সেইদিনা নাম্বাৰটো ৰাখি থ'লোঁ, তেওঁলোকৰ পাৰফৰ্ম দেখিব একদম সাংঘাতিক বেলেগ ধৰণৰ, আমি আগতে চাগে এনেকুৱা নৃত্য দেখুৱা নাই আদিবাসী। সেই আৰ্টিষ্টক কোনে পে'মেণ্ট কোনে কৈছে, গভৰ্ণমেণ্টৰ ফালৰ পৰা হৈছে? নাই নাই, মই আমি কৰিম এইটো কাৰণে। কেনেকৈ জুবিন গাৰ্গ ক'ৰপৰা ফাইনেন্সটো, কোনোবা কোনোবা স্পন্সৰ কৰিছে অলপ অলপ, বাকী যিখিনি নহয় আৰু সেইখিনি পকেটত পাৰিম। আৰ্টিষ্ট ফাউণ্ডেশ্যন আছে, আমি ফুটবল খেলোঁ প্ৰায়, আমি অসমৰ 20খনমান ঠাইত ইতিমধ্যে খেলিলোঁ এইবছৰ, আৰু আমাৰ আৰু আছে 500খনমান। তেনেকৈ আমি ফুটবল খেলি যিখিনি পাওঁ আমি আৰ্টিষ্টক সহায় কৰোঁ। কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনটোত আমাৰ বিভিন্ন সাহাৰ্য বিভিন্নজনে দিয়ে, এতিয়া ধৰক আমাৰ অক্ষয় কুমাৰ, যিটো অক্ষয় মিশ্ৰক যিটো আমি এৱাৰ্ড দি
বিশিষ্ট সাহিত্যিক চিন্তাবিদ তেখেতলে কলাগুৰিত সেই আমাৰ বংকিং ৰায়মেধি বৃন্দাবন থিয়েটাৰ প্ৰযোজক আৰু আমাৰ ফেন ক্লাবৰ প্ৰেচিডেণ্ট অনুপ বৰুৱা তেখেতে তেওঁলোকে মানে হেৰি কৰিছে দাতা হিচাপে আছে জংকী ফটাকো শুৱনি এটা আধুনিক গীতৰ যি শ্ৰেষ্ঠ হয় আমি প্ৰদান কৰিম সেইটো আমাৰ অনুপম ওজা বুলি এজন বৰপেটা ৰোডৰ এজন ভাল সাংস্কৃতিক কৰ্মী তেওঁ আমাক দাতা হিচাপে দিছে এনেকৈ আমাৰ বিভিন্নজন আমাৰ এই কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনত আমাৰ জুবিন গাৰ্গ ফেন ক্লাবত আৰু জুবিন দাক ভালপোৱা জুবিন অনুৰাগীসকলে মানে তেওঁলোকৰ প্ৰচেষ্টাতে একত্ৰিত এক প্ৰচেষ্টাতে মানে এইখিনি সম্ভৱ হৈ উঠিছে আমাৰ ফাণ্ডখিনি তেনেকৈ আহিছে বেলেগ একো নাই আমি জুবিন ফেন ক্লাবৰ যি ভাল অনুৰাগী জুবিন দাক ভালপোৱা এতিয়া জুবিন অনুৰাগী হিচাপে আপুনিও আছে আপুনিও ধৰক কিবা ধৰণৰ আমাক সহায় কৰে আগতেও কৰে কৰিব তেনেকুৱা ধৰণৰ এতিয়া ইভেন ছায়ামণি ভূঞা ছায়াবায়েও কৈছে যে আমি হেৰি দিম মই এটা প্ৰাইজ দিম ফাৰ্ষ্ট প্ৰাইজ এটা দিম ঠিক তেনেকুৱা যে সকলোজনে হেল্প কৰিছে আৰু এটা অন্তৰংগ আলাপ হ'ব কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ ওপৰত এটা আমি তেওঁলোকৰ পৰিয়ালবৰ্গক মাতিম ৰাভাক ৰাভাক ধৰিলে আমি জ্যোতিকো ধৰিব লাগিব গতিকে দুটা বস্তু আছে এইটো যোৱা বছৰ আমি নগাঁৱতো কৰিছিলোঁ কিন্তু এইখন জুবিন গাৰ্গ এটা প্ৰশ্ন আছে মই নিজে ব্যক্তিগতভাৱে মই তেজপুৰৰ ল'ৰা তেওঁলোক দুজন একদম একেলগে থকাটো মই তেজপুৰৰ ল'ৰা মই জ্যোতি প্ৰসাদৰ গান বিষ্ণু ৰাভাৰ গান জুবিন গাৰ্গৰ গানতকৈ আগতে শুনি আহিছিলোঁ কিন্তু এতিয়া প্ৰশ্নটো হৈছে যে এই ডাঙৰ প্ৰশ্ন এটা আহিছে বিষ্ণু ৰাভাৰ গানটো মডাৰ্ণাইজ কৰাৰ লগে লগে বহুতে প্ৰতিবাদ কৰে জ্যোতি প্ৰসাদ আগৰলৈ গানটো যদি মডাৰ্ণাইজ কৰিব বিচাৰোঁ এতিয়া যদি মডাৰ্ণাইজ কৰিলে সেই আগৰ ঢাকডিং তবলা বজাই থাকিব লাগিব সেইটো নবজাই দিলে আমি অলপ ধুনীয়াকৈ যদি বজাব হয় প্ৰতিবাদ কৰে কথাটো হ'ল যে মিউজিক অকল মিউজিক নহয় অল আৰ্ট কালচাৰ অল আৰ্ট ফৰ্ম ইট শ্বুড চেঞ্জ এতিয়া যদি বিষ্ণু ৰাভা যদি ইয়াত থাকিলেহেঁতেন মোৰ লগত তেওঁ মোৰ ধৰণৰ মিউজিকেই কৰিলেহেঁতেন কিন্তু মই জানো একজেক্টলি কৰিলে মডাৰ্ণ কিন্তু যদি এতিয়া চিনেমা বনালেহেঁতেন তেওঁ মিছন চেনাৰ নিচিনা চিনেমা বনালেহেঁতেন এতিয়া প্ৰশ্নটো হৈছে ইমান ধুনীয়া গান আছিল জ্যোতি প্ৰসাদ আগৰৱালা হওক বিষ্ণু ৰাভাৰ হওক সেই গানটোক এতিয়া জুবিন গাৰ্গক যদি কালি বনাবলৈ দিয়া হয় সেই গানটোক সুৰ বিকৃত কৰিবলৈ মই কোৱা নাই সুৰ একেই আছে সুৰ একেই থাকিব সুৰ কিন্তু অকণ সলনি হয় ছিংগাৰ লৈ পেলাই কাজ কাজ সলনি হয় একেটা গান যদি কোনোবা এজন ছিংগাৰে গায় অকণমানটো বেলেগ হ'ব ঠিক আছে মই গালে অকণ বেলেগ হ'ব ইজনে গালে বেলেগ হ'ব চ' ইট ডিপেণ্ডছ অন দ্য ছিংগাৰ হাউ হি ছিংস এতিয়া নতুন ছিংগাৰে ভয় কৰে যে মই বিষ্ণু ৰাভাৰ গান এটা মই গানটো বনাম গানটো বনোৱাৰ লগে মই এনেকৈ ট্ৰেক বনাম য'ত মডাৰ্ণাইজ হ'ব আজিকালি ট্ৰেক এটা বনালে গানটো শুনিবলৈ বিশেষকৈ আজিকালি মাইকত গান শুনা নহয় গাড়ীত শুনা হয় ষ্টেৰিঅ'ফোনিক আৱাজ হয় গতিকে লগে লগে ভয় কৰা হয় প্ৰতিবাদ হোৱা হয় যে এইটো গানটো নষ্ট কৰি দিয়া হৈছে সেইটো কাৰণে বহুত আগবাঢ়ি হোৱা নাই নেকি যে নতুন শিল্পীয়ে বিষ্ণু ৰাভাৰ ইমান ধুনীয়া ধুনীয়া গান আছে সেই গানখিনি বনাবলৈ আগবাঢ়িবলৈ ভয় কৰে মই এটা এলবাম কৰি আছোঁ মই এতিয়া চিনেমাৰ কাৰণে মই সময় পোৱা নাই সেইটো মই বহুত বছৰ আগৰ পৰা কৰি আছোঁ মই একদম বেলেগ ধৰণে কৰিছোঁ ইভেন মই বৰগীতো অলপ বেলেগ ধৰণে কৰিবলৈ চেষ্টা কৰিছোঁ যে অকল একেধৰণেই সেই খোলটোৱে বাজিব লাগিব এইটোৱে কৰিব লাগিব সেইটো নহয় সেইটো কথা নহয় টাইম চেঞ্জেছ সময় সলনি হয় আৰু আৰ্ট ফৰ্মটো হৈছে নদীৰ নিচিনা গতিশীল একজেক্টলি সময় গতিশীল আৰ্ট ইজ গতিশীল আৰ্টক যদি তুমি পুখুৰীৰ মাজত বন্ধ কৰি দিয়া কেতিয়াও ষ্টেটিক ঠিক হয়নে হয় সেইটো কথা মানুহ কিন্তু সেই কথাটো কিন্তু বহুতে বিশ্বাস নকৰে যে জ্যোতি প্ৰসাদৰ বা বিষ্ণু ৰাভাৰ সেই গান এটা যদি মই এটা বনাওঁ সেই আগৰ নিচিনা হাৰমনিয়াম বজাই বনাওঁ এটা বঢ়িয়া কথা কিন্তু সেই গানটো যদি মই কীবৰ্ড লগাই পেলাই বেছ গীটাৰ লগাই পেলাই বজাওঁ গতিকে গানটো নষ্ট কৰি দিয়া হৈছে সেই পৰম্পৰাৰ কাৰণে সেই ধাৰণাৰ কাৰণে একাংশ লোকৰ ধাৰণাৰ কাৰণে বহুতে মডাৰ্ণাইজ কৰিবলৈ ভয় কৰিছে জুবিন গাৰ্গ তাৰ বিৰোধীনে বিৰোধী বুলি নহয় মই এটা কথা ক'ম এতিয়া আমি বন্দে মাতৰমটো কেনেকৈ গাওঁ আমিতো একেধৰণে গাই থকা নাই নহয় এ আৰ ৰহমানে গোৱা গানটো কিন্তু চবেই স্বীকৃতি দিছে কিন্তু সেই যিটো সেইটো যদি মোৰ আপোনাৰ দেশটো যদি জুবিন গাৰ্গে কালি তেনেকৈ গালেহেঁতেন মই কৰিলোঁ কিন্তু কিছু কৰিলে কিছু কৰিলে কৰিছোঁ কিন্তু কিছু কৰিলে কিন্তু সেই বুলি যদি এতিয়া কিছু কৰি সেই চেঞ্জটো লাগিব চেঞ্জ আমি এতিয়া 2100 শতিকাত আছোঁ এতিয়া আৰু এইবোৰ কথা ভাবি থাকিলাম নাই ইটছ এ নিউ ৱৰ্ল্ড ইটছ এ নিউ ডে সেইটো মই একমত সেইটো ময়ো একমত নতুন নতুন দিগন্ত এতিয়া নতুন এতিয়া এতিয়া আৰু চবৰে এতিয়া মূৰত কিলবিলাই আছে নহয় নতুন নতুন সপোনবিলাক সেই নতুন সপোনবিলাক আমাক কিলবিলাই থকা সপোনবিলাক আমাক বাধা দি আছে কোনোবাই কোনোবাই যে কয় তথাকথিত মই বিষ্ণু ৰাভাৰ মানে চাৰ্টিফিকেট ধৰি ব্যক্তি মই জ্যোতি প্ৰসাদৰ চাৰ্টিফিকেট ধৰি ব্যক্তি যে সেইটো সেইবিলাকে আমাক দিগদাৰি দিছে যে মই গানটো চবকে দেখুৱা শুনাব বিচাৰিছোঁ বেয়া কৰিব নালাগে মোৰ কথা হ'ল একজেক্টলি বেয়া কৰিব মই সেইটো ক'ব পাৰোঁ কাৰণ মোৰ 25 বছৰ হ'ল এতিয়া মিউজিক ইণ্ডাষ্ট্ৰী জুবিনে ক'ব মই এতিয়ালৈকে বেয়া গান কৰা নাই কাকো মই কাকো ধ্বংস কৰা নাই চ' সেইটো কৰিব নালাগে আৰু মোকতো ৰাভাদেউৰ পুত্ৰ হেমৰাজদাই
মোক প্রায় 12টা গান দিছে নতুন। কিন্তু হেমরাজ ভাই মূর ওসর অভিযোগ জুবিনে গান গাবলে আহিম বলে যাওয়া নাই বলে কোথাও ঘরে যাম বলে কয়ে আসলে যাওয়া নাই বলে হে মই গিয়ে থাকো এনে এনে এটা এনে গালি পাই থাকে মানে গালি পাই থাকি দেই অ পহিলা আহিব তো আর কথাটো হল সেই মানে কি হেমরাজ ভাই মোক কেটামান গান দিলে কৈছে এখিনি গান সুর নাই এখিনি তুমি সুর করা সেটো মোর সৌভাগ্য দেই মই বড়িয়া কথা বিষ্ণুরাভার গান মই সুর করিম রাভা সংগীত বুলিয়ে যাব বিশ্বর সন্ধে সন্ধে মহানন্দে আনন্দে নাসা নাসা তম হর দেব নাসা বিশ্বর সন্ধে সন্ধে মহানন্দে আনন্দে নাসা নাসা তম হর দেব নাসা বন্দে বন্দে আজি কব ভগত বৃন্দে বন্দে তব শরণ কমল বন্দে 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 আজি কব ভগত বৃন্দে বন্দে তব শরণ কমল বন্দে বিশ্বর সন্ধে সন্ধে মহানন্দে আনন্দে গানখিনি মোক টিক করে দি পঠাইছে এইখানে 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 গান প্রায় 12টা দিছে কিছু বহুত গান সুর নকরা গান আছে সো মানে ট্রাই করি ধুনিয়াকে করবলে কারণে আগে মানে অম্বিকাগিরি করেছে এটা বরপেটাত গিয়ে আছে অম্বিকাগিরি রায়চৌধুরীর জায়গা সেই তখন মানে একটা অ্যালবাম করেছিল বড় ধুনিয়া ধুনিয়া গান আছে তাদের আর গোটেই মানে ধরনের সুর করেছিল এইবিল কোনো সুর নকরা গান এলবামটো মানুহে কোনোবা কোনোবা হাতত আছে মানে জানো কিন্তু পাহৰি গৈছে চাগে কিন্তু বৰ ধুনীয়া ধুনীয়া গান আছিলে সো সেই ধৰণৰ কথা আৰু কথাবোৰ মানে কি ক্ৰিটিকেল হ'ব নালাগে একো নাই তেখেতসকল ইমান দিগ্গজ ব্যক্তি পুৰণা আমাতকৈ বহুত আগৰ যে তেখেতসকলৰ বস্তুবিলাক আমি সংৰক্ষণ কৰাটোহে আমাৰ দায়িত্ব যিটো সেইটোহে ইম্পৰ্টেণ্ট কথা এনেই আৰু বক বকাই থাকি কাজে কুচা কৰি লাগে মই কাম কৰিলে মই ভাল কামেই কৰিম জুবিন জুবলির একটা গানের ভিডিও চলি আছে জ্যোতিষী রমন মাতিছে আমি নগলেও বেয়া পাব আমি যাই থাকাতে ভাল হব কারণ তাইও বেয়া পাব জুবলিকেও আমি অসন্তুষ্ট করব বিচার নাই তাই তিন বছর হল গান মানে মানে গান লিখি দিব লাগে আমার কামই থাকে তো তো লাস্টত মানে সিদিনা ফটকে লিখি দিল আর মানে মানে টাইম মিলাব পৰা নাই টাইম ডিস্টার্ব করলে দিতে পায় কারণ মিশন চ্যানেল চলি আছে প্রিয়া প্রিয় চলি আছে তার মতে হল গান গান তাই ভিডিও করেছে ধুনিয়াকে আর তাই মাতি অ্যালবামটোর সেকেন্ড পার্ট সাকে এটা আমি সেই গানটো অলপ চাবলৈ চেষ্টা কৰিম জুবলিৰ কথা শুনিবলৈ চেষ্টা কৰিম কিন্তু জুবিনক এখন গীটাৰ আছে নালাগে গাড়ীত গীটাৰ আছে নাই আছে গাড়ীত থাকে আমি জুবিন গাৰ্গৰ পৰা সদায় মতান গান শুনি আছোঁ অজয় আজি হেৰি আহি আছে কলাগুৰু দিৱস পাতি আছে বিষ্ণুমা গান এটা শুনিবলৈ ভাল ভাল লাগিব আমি থিম চং দাদাৰ যিটো তুমি গুৰু কলাগুৰু একজেক্টলি সেইটোতো শুনিমেই আৰু বিষ্ণুমা দিৱসৰ কলাগুৰু অকণমান সৰু গান শুনিম জুবিন নিশ্চয় নিশ্চয় আমি এইখিনি অলপ এটা বাণিজ্যিক বিৰতি বাণিজ্যিক বিৰতিলৈ আমি কথা পাতিম नजर गुरु ना गया रात को भी कोई सुरू ना गया चलते चलते हल्के हल्के বিরতির পিছত আমি এটা উপস্থিত আছো জ্যোতিষী তপনতে আমার আছে জুবিন জুবিন গার্গর ফেন ক্লাবর বহুত সদস্য যিসকলে বরপেটাত আয়োজন করবলগা কলাগুরু দিবসৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আমাৰ লগত বৰ্ণালী আছে বিভিন্ন শিল্পী আছে প্ৰথমে বৰ্ণালী কথা চলাব বৰ্ণালী যে কি ভাবা যে কলাগুৰু দিৱস জুবিন গাৰ্গৰ উদ্যোগত তোমালোকৰ ফেন ক্লাবৰ উদ্যোগত আয়োজন কৰিবলগীয়া হৈছে কিমান সফল হ'ব বা সফল হ'বৰ বাবে কি কি আহ্বান জনাব বিচাৰ কলাগুৰু আচলতে সংগীত মহোৎসৱ এইটো বাহিৰৰ জেগাবিলাকত আপুনিতো গম পায় অতন্দা বাহিৰৰ জেগাবিলাকত ফেষ্টিভেল খুব হয় সংগীতময় ফেষ্টিভেল আমাৰ অসমত নাছিলে আৰু এইটো ফেন ক্লাবৰ জৰিয়তে জুবিন দাই এইটো ইনিচিয়েটিভটো লৈছে আৰু ইয়াৰ জৰিয়তে অসমৰ বিভিন্ন ধৰণৰ যিবিলাক কালচাৰ আছে সেইবিলাক চব ওলাই আহিছে বিভিন্ন ধৰণৰ গীত মাত নৃত্য সেইবিলাক ওলাই আহিছে বিভিন্ন ধৰণৰ সংগীত ওলাই আহিছে এইটো এটা বিৰাট ভাল পৰিৱেশ এটা সৃষ্টি হয় আৰু প্ৰথমতে বুজি পোৱা নাছিলোঁ কিন্তু যেতিয়া প্ৰথম বছৰৰ পৰা যেতিয়া আমি জড়িত
জড়িত হলো তেতিয়া আমি বুঝিলো যে নাই এইটো এইটো একটা সমাহার আর্টিস্টসকলরও সমাহার আমি সব ব্যস্ত থাকো আর ব্যস্ততার মাজত এই দুটা দিনত সব একলগ হয় গোট খাইগে সবে ফুটি করো ইকো ক্যাম্পর নিচিনা হয় একটা মিউজিক্যাল ইকো ক্যাম্পর নিচিনা হয় সাংঘাতিক ধুনিয়া একটা পরিবেশ গীত মাতর আদান প্রদান হয় মই ভাবো এইটো একটা খুব পজিটিভ সাইন হয় আর এনেকা ধরনের ফেস্টিভেল হব লাগে আর এই ফেস্টিভেলত জড়িত হবলৈ পাই মই সদায় ভাল লাগে আর মই জড়িত থাকবলে চেষ্টাও করো। এটা আমি জ্যোতি চিরবন আছো নিশা এটা প্রায় 12 বাজিবর সময় আছে তথাপি জুবিন ফ্যান ক্লাবের উৎসাহ কমা নাই সকল উৎসাহী আর দুটা দিনের পিছতে অনুষ্ঠিত হব কলাগুড়ি ফেস্টিভেল। তুমি কি কোয়া ফ্যান ক্লাব দিলে নাকি বার মোক খুব ভাল এটা আয়োজন করেছে এইটো জুবিন দাই লগতে অজয় দা জয়ন্ত দাহতে বাবুহতে সবে আমি সকলোৱে একেলগে মিলি আমি এইটো ফেস্টিভেলটো আর খুব ভাল কথা হয়েছে বরপেটাত আর বরপেটাত কিছুমান বস্তু আমি মানে কি মানে শুনবলে পাম দেখিবলে পাম আর সেইটো কারণে খুব ভাল আমি নিজে তাতে মানে গীত পরিবেশন করিম আর সকলো আর্টিস্টে আমি এবার সব সিঙ্গার আর একট্রেসর মাজত মানে ডান্সর একটা হেই হব সিঙ্গার নাচিব নাকি সিঙ্গার আমি সিঙ্গার রিহার্সাল চলি আছে রিহার্সাল বর্তমান আমার চলি আছে কোনে কোনে নাচিব আছে সব বিলাকে আছে আমার যেখানে আমার সিঙ্গার জেনে দুটো নাম কো ট্রেলার হিসাবে নাম এটা বর্ণালী ভার নাম তো কম আর সিঙ্গার আছে পাঞ্চনা আছে ময়ূরী শইকীয়া ময়ূরী দত্ত আর এই আছে শতাব্দী আছে কোনটো গানত নাচিবা প্রথমবার পুনর্গাত পাতিছিল এবার বরপেটাত আয়োজন করব লৈছো সকলো রাইজে আমাক সহযোগ কৰিছে আর সকলো রাইজকে আমি আহিবলে অনুরোধ জানাইছো নতুনকে আমি কিমান কিনি করব না জানো রাইজৰ পাছতে কব যে কিমান ভাল করে পারিলো এটা এটা কি কি কেনে ধরনের আয়োজন তোমালোকৰ ফালে প্রস্তুতি কেনে ধরনের আয়োজন তোমালোকে ভাবিছা আমি না না এটা নয় ভাত পানি খুব অকল বা কিছুমান শিল্পী আছে এওঁলোকে অকল ভাত পানি খাবলৈকে ৰখি আছা মই কিন্তু ভাত মই এতিয়া চোৱা ৰাতি 12টা বজাত জুবিনৰ কাৰণে আছে ভাত পানী খাবলৈ ৰখি থকা নাই ব্যাপক প্রস্তুতি চলিছে আমার গোটেই অসমৰ যি লোকসংগীতক বেছিকে প্রাধান্য দিয়া হৈছে লোক খাদ্য তাতে পাব আমি তাতে ষ্টল ব্যৱস্থা কৰিছোঁ আৰু আমাৰ যি সাজপাৰ আছে জাতীয় সাজপাৰ বিভিন্ন আত্মসহায়ক গোট আছে তেওঁলোকেও আহিব আৰু অকলেই সংগীত সংগীতময় পরিবেশ নহয় তাতে সকলো ধরনের হব তাতে ছবি আঁকিব তাতে আমি বিভিন্ন ধরনের সামাজিক কিছুমান কাম করিম গছপুলি রুম আমি রাভার উপর আলোচনা হব বিষ্ণুপ্রসাদ রাভাদেবর উপর আলোচনা হব অন্তরঙ্গ আলাপ হব আর বিশেষ এজন বিশিষ্ট চিন্তাবিদ বিশিষ্ট সাহিত্যিক যেগুলাগী হয়তো বহুতেই বহুতে নাজানে কিন্তু এইবার আমার একটা আদর্শনীয় পদক্ষেপ বরপেটাবাসী রাইজর সহযোগত কেজনমান ব্যক্তির সহযোগত যে অক্ষয় মিশ্র ডাঙরিয়াক আমি কলাগুরু সন্মান প্রদান করিম এবার বটা প্রদান করিম আর জঙ্কী বঠাকুর সুঁয়রণি আধুনিক গীতর প্রতিযোগিতা হয়েছে আর তাতে আমি নগদ মানে টকারে আমি পুরস্কার দিম সন্মান যাচিম তেনেকুৱা ধরনের বিভিন্ন কার্যসূচী আছে আর তাতে বিশেষক এইবার এটা নৃত্য দেখা পাব আপনাদের যে আদিবাসী একটা নৃত্য দেখা পাব খুব বেলেগ ধরনের হয়তো আগে কেতিয়াও মানে মানুষে পুনপটিয়াকে এনেকে দেখা পোৱা নাছিলে বিহু নৃত্যই হোক বা বিভিন্ন ধরনের ফোক কালচার বিভিন্ন ধরনের নৃত্য আমি তারপরে এবার কিছু নতুনত্ব দেখা পাম তাত আমি 100% নতুনত্ব দেখা পাম বলে কৈছে যে আমি সকলকে আহ্বান জানাইছো এই ফেস্টিভেলে সকলে উৎসবলে সকলে হোক এটা উৎসব পরিবেশ চৌদিকা চলি আছে তার জুবিন গার্গে সরকারি পৃষ্ঠপোষকতা নহয় নিজস্বভাবে এই উৎসব আয়োজন করব বিচাৰিছে ফুটবলও আমি খেলিম 15 তারিখে অহা 15 তারিখে আমি ফুটবল খেলিম বিয়লি 2 বজাৰ পৰা বৰপেটা ক্রিয়া সন্থা সহযোগত আমি ফুটবল খেলিম জুবিন গার্গ আর্টিস্ট 11 আমার গোটে আর্টিস্টখিনিয়ে খেলিব আর ক্রিয়া সন্থার লগত 2 বজাৰ পৰা 15 তারিখে খেল ধেমালি সংগীত মানে চিত্রর পর আদি করে গোটেইখিনি তোমালে কি বাবু কবা গুরুজনার এইটো যেটা কৰিছে হয় যেটো ফেস্টিভেল আয়োজন কৰিছে হয় এই ফেস্টিভেলটো অকল মাত্র ফেস্টিভেল বুলি কব নাজানো
এই ফেষ্টিভেলটো আমাৰ প্ৰত্যেকজন অসমীয়াৰ হিৰে হিৰে আছে, সেইখিনিক লৈ খুবেই আনন্দিত হৈছোঁ হয়। আৰু সকলোৰে মাজত এই ফেষ্টিভেলটোৱে যেন এটা নতুন উদ্যম দাঙি ধৰে সেয়া আশা কৰোঁ আমি। এতিয়া নিশা 12 বাজিছে, জুবিন গাৰ্গে জুবলীৰ লগত এটা গানৰ শ্বুটিঙত ব্যস্ত থাকিব, এতিয়া সকলো ব্যস্ত আছে, কিবা ক'বা তুমি? সকলো ব্যস্ত আছে কিন্তু তৎচ্ছেদ তেওঁৰ অনুগামীসকলৰ উৎসাহ কমা নাই। এটা সাংস্কৃতিক পৰিৱেশ ভাল, সকলোকে মানে আদৰণি আমি সকলোকে আহ্বান জনাইছোঁ, সহায় সহযোগ কৰক আৰু সকলোৱে আহক, নতুন উদ্যমেৰে আহক, নতুনত্ব পাব, নতুনত্ব পাব। বৰ্ণালী, তোমাৰ পৰা গান শুনিব বিচাৰিছিলোঁ, ভিতৰত বাগৰুম্বা চলি আছে, জুবিনৰ এটা গান চলি কি জুবলি এটা গান চলি আছে, এনে পৰিৱেশত সেইটো এটা বেলেগ টোন, এইটো বেলেগ টোন, গান গাব পৰা যাবনে? নিশ্চয় নিশ্চয় নিশ্চয়, মই চেম স্কেলটোতে এটা তাৰ লগত মিলি থকা ৰাভাদেৱৰ এটি ধুনীয়া গীত সেইটোতে গাই দিছোঁ। এক্সেক্টলি, থেংক ইউ। লগনো কলি গল তেও যে নহল কুৱা, মনৰ কথা তিমু ইয়াত গুপুতে থোৱা, লগনো কলি গল তেও যে নহল কুৱা। লগন মোৰো কলি যাব পাৰে, জুবিন গাৰ্গ ক'ত গাই ক'ত যায় ঠিক নাই, গতিকে এতিয়া জুবিনৰ কাষত যাওঁ, জুবিন এতিয়া জুবলীৰ কাষত আছে, আমি এতিয়া জুবিনৰ কাষত যাম বিৰতিৰ পিছত। ৰোদাৰি তুমি পুৱা দেখিলি কি, ফাকেৰে সুমাহি ফাগুনী প্ৰাণত আউৰি বাউলি, সপোনৰ চানেকি এতিয়া আমি আছোঁ জ্যোতি চিত্ৰপনৰ ভিতৰত, ইয়াৰ ভিতৰতে জুবলীৰ এটা গানৰ ৰেকৰ্ডিং চলিব, য'ত জুবিনে গান জুবিনৰ লগত জুবলীৰ লগত থাকিব, জুবিন এটা মেকআপত ব্যস্ত। জুবিন, চুলি খুৰাই দিয়া হ'ল কিয়? নাই, প্ৰথমতে মই এটা কথা কৈ ল'ব, সাধাৰণতে মেকআপ খুব কম লওঁ মই, সেইটো হিৰণ ভট্ট মোক শিকাইছিলে, হিৰোদাই কৈছিলে যে মেকআপ ইজ মেণ্টেল, লাইট কেমেৰাৰ মাজতো মেকআপৰ প্ৰয়োজন হয়। মই মই নিজে মেকআপ বেয়া পাওঁ, কিন্তু মই যেতিয়া শ্ব' কৰোঁ মেকআপ কৰিব লাগে, যিখিনি দৰকাৰ হয় সেইখিনিয়ে লওঁ আৰু, সেইকাৰণে অকণমান দিছে আৰু নুনুৱে, তাৰ নামটো নানো এনেই মই নুনু বুলি কওঁ। নুনু কিয় হ'ল তোমাৰ? দাদাই দিছে, মই দিয়া নাম এইটো আচলতে নুনু নে নানো? নানো। জুবিনে কি দিব বুলি মাতে? নুনু। ঠিক আছে, জুবিনৰ মতা নুনু, নুনে মেকআপ দি আছে, মৰমত মতা, একো নাই, মৰমত মতা নাম। জুবলি গান এটা আছে, জুবলি গানৰ আমি কথা পাতিম। জুবলি খোৱাৰ কথা সুধিছিলে, চুলি খোৱাৰ কথাটো মই ক'ম, এইটো চুলিটো খোৱাৰ লগে লগে মই নেক্সট চিনেমাখন প্লেন কৰি আছোঁ এতিয়া কাঞ্চনজংঘা, য'ত মই এই গেটআপটো প্ৰয়োজন মানে, আৰু মই যেতিয়া এক্টিং কৰোঁ মই তেতিয়া মই সেই গেটআপ হিচাপে বা কেৰেক্টাৰ হিচাপে মই নিজক প্ৰিপেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ সদায়, সেইকাৰণে মোৰ ফেভৰেট শ্বুটিং কৰিম মই, আৰু তেজপুৰত শ্বুটিং কৰিম তোমাৰ জেগা, কাঞ্চনজংঘা মোৰ বহুত, মই থাকিমতো, তুমি আছা, তোমাৰ কেৰেক্টাৰ নকওঁ খালি, যোৱাবাৰ কোৱা হ'ল মোৰ কেৰেক্টাৰটো কি মই বুজিয়ে নাপালোঁ। ঠিক আছে, নাই মিছন চেনাত তুমিতো ইউ আৰ পাৰ্ট অফ দ্য মিনিষ্ট্ৰী, মই কি নাজান মোৰ কেৰেক্টাৰটো কি মই বুজিয়ে থাকোঁ, নাই এইবোৰ চব বস্তু বুজাবলৈ গ'লে এখন 3 ঘণ্টা চিনেমা হ'ব, সেইকাৰণে মানে বুজিলে হ'ল যে মিনিষ্টাৰ লগত থকা মানুহ, মেজিষ্ট্ৰেটো হ'ব পাৰে, উকিলো হ'ব পাৰে, চ' সেইবিলাক ইমান দেখুৱাই দিয়ে নাই। কাঞ্চনজংঘা কিন্তু তোমাৰ খতৰা কেৰেক্টাৰ এটা আছে। ঠিক আছে, এতিয়া ঘৰত প্ৰেক্টিছ কৰি থাকিবা দেই, এতিয়া স্ক্ৰিপ্টটো দিলে প্ৰেক্টিছ কৰিব পাৰিম, কিন্তু জুবিনৰ স্ক্ৰিপ্ট এতিয়ালৈকে হোৱা নাই মই জানো, নাই হোৱা নাই, মই লিখি আছোঁ এতিয়া আৰু বহুত কাম চলি আছে, তাৰ মাজত যিমান পাৰোঁ এটা দুটাকৈ চিন লিখি আছোঁ, আৰু এখন ভাল চিনেমা আকৌ উপহাৰ দিম বুলি ভাবিছোঁ, কাঞ্চনজংঘা যুদ্ধপ্ৰসাদৰ গোটেই কবিতা কাঞ্চনজংঘা সেইটোৱে মেইন গোটেই চিনেমাখনত, সেইটোৱে গোটেই চিনেমাখন লৈ যাব সেই কবিতাটোৱে। এতিয়া বিষ্ণুবা দিৱসৰ কলাগুৰু দিৱস, চৰি বিষ্ণুবা দিৱস বুলি নহয় কলাগুৰু দিৱস, বৰপেটাত কিয় কৰা হ'ল? তেজপুৰ কৰাটো বেছি ভাল আছিল, তেজপুৰটো বিষ্ণু কলাগুৰুৰ জন্ম হৈছিল, নাই নাই তেজপুৰলৈ ঘূৰি আহিম, মই এতিয়া যোৱাবাৰ নগাঁৱত কৰিলোঁ, এইবাৰ বৰপেটাত কৰিছোঁ,
নেক্সট ইয়াৰ ভাবিছোঁ মাজুলীত কৰিম, হয়তো তাত নেক্সট ইয়াৰ আকৌ তেজপুৰ হৈ যাব পাৰে, যোৰহাট হ'ব পাৰে, ডিব্ৰুগড় হ'ব পাৰে। মোৰ প্ৰত্যেকখন ভাল ভাল ঠাই মানে যিখিনি মানুহে চাবলৈ আহে একদম মেইন মেইন জেগা, সেইবিলাক মই এক্সপ্ল'ৰ কৰিবলৈ মন আছে। চ' সেইধৰণে প্লেন কৰা হৈছে আৰু তেজপুৰ, অঁ অভিয়াছলি তেজপুৰটো আৰু ৰাভাৰ নিজৰ জেগা, তেজপুৰ আছে। কিন্তু মই এইবাৰ ভাবি আছিলোঁ তেজপুৰ কৰোঁ নে মাজুলী কৰোঁ, হঠাৎ ভাবিলোঁ মাজুলী কৰোঁ, কাৰণ যেতিয়াবাৰ ষ্টাৰ্ট কৰিছোঁ, যোৱাবাৰ নগাঁও হ'ল, এইবাৰ বৰপেটা হ'ল, লাহে লাহে ওচৰ চাপি যাম আৰু। জুবিন গাৰ্গে চিন্তা কৰিব লাগে তেজপুৰ বাসিন্দা হিচাপে কৈছে, তেজপুৰত যদি আয়োজন কৰে আমি সহায় কৰিবলৈ সাজু আছোঁ, কোনো ৰাজনৈতিক সহায় প্ৰয়োজন নাই, যিটো জুবিনৰ সহায় প্ৰয়োজন ৰাজনৈতিক সহায় নাই। এতিয়া মই পুনৰ সুধিব বিচাৰিছোঁ, তেজপুৰৰ যিখিনি ফেন ক্লাব আছে ল'ৰা ছোৱালীখিনি, সেইখিনি মানে ওৱান অফ দ্য মষ্ট পাৱাৰফুল, তাহাঁতি ডাইৰেক্ট লিখি দিয়ে জুবিনিয়ানছ, উই আৰ ছ'চিয়েলিষ্ট বুলি লিখি দিয়ে। চ' সেই কথাটো বৰ ভাল কথা সেইটো, আৰু এই ফেন ক্লাবটোক মই সদায় ধন্যবাদ দিব লাগিব। গোটেইখিনি এতিয়া প্ৰায় 55 ফেন ক্লাবছ, তাহাঁতি ইমান কষ্ট কৰে প্ৰত্যেকটো কথাত, মই সদায় ধন্যবাদ দিব লাগিব তেওঁলোকক। এতিয়া মই আকৌ সুধিব বিচাৰিছোঁ যে যিখন কলাগুৰু দিৱস হ'ব বৰপেটাত, তাৰ বাবে অসমৰ ৰাইজক জুবিন গাৰ্গে কিবা আহ্বান জনাব বিচাৰিব নেকি, কিবা ক'ব বিচাৰিব নেকি? মই ক'ম যে চাবলৈ আহক, আৰু এটা অদ্ভুত জেগাত কৰিছোঁ য'ত সাধাৰণতে ফেষ্টিভেল নকৰে, মই তেনেকুৱা জেগা বিচাৰি পাৰোঁ। তাতে মৰা নদী বুলি এখন নদী আছে, যিখন নদী বছৰত দুবাৰ সোঁত সলায়, সেইটো বহুত মানুহে নাজানে। মৰা নদীখন মানে ছমাহ এনেকৈ বয়, ছমাহ তেনেকৈ বয়, সেইটো ডাঙৰ কথা সেইটো। তাৰপিছত মই যেতিয়া চাবলৈ গ'লোঁ, প্ৰথমতে মোক ফুটবল ফিল্ড দেখালে, বেলেগ ফিল্ড দেখুৱালে, মোৰ পচন্দ হোৱা নাই। তাৰপিছত মোৰ বন্ধু আছে কণ্টি, কণ্টিয়ে ক'লে এটা বৰ ইণ্টাৰেষ্টিং জেগা আছে, তাত ফিল্ড এখনো আছে, ওচৰত নদী এখন আছে, নামটো মৰা নদী। বৰপেটা বা টাউনৰ পৰা কিমান দূৰ? একদম ওচৰতে, টাউনৰ মাজতে, দূৰ নহয়, একেবাৰে কিনাৰতে। কৈছে যে খালি নদীখনৰ এটা মহত্ব আছে যে ছমাহ এনেকৈ বয়, ছমাহ তেনেকৈ বয়। মই ৰাতি গৈছোঁ চাবলৈ, এটা নে ডেৰটা বজাত, টৰ্চ লৈ পেলাই আমি মোবাইলৰ হেৰি লগাই পেলাই মই চাই পেলাই, মই এক ছেকেণ্ডত কৈছোঁ যে মই ইয়াতে কৰিম। চ' ইটছ এ বিউটিফুল প্লেচ। তো আহ্বানটো এইটো যে চব মানুহ আহক, ওচৰে পাঁজৰে যিখিনি মানুহ আছে আহক, ফেষ্টিভেলটো চাওক, এটা ধুনীয়া ফেষ্টিভেল, মিউজিকেল কালচাৰেল আৰু বাকী আনুষংগিক বহুত বস্তু আছে তাত, চবেই ভাল পাব তাত গৈ। এতিয়া মই মন কৰিছোঁ যে বিভিন্ন সংখ্যালঘু অধ্যুষিত অঞ্চলত মই গৈছিলোঁ, চৰঞ্চলত গৈছিলোঁ, মই আচৰিত হৈছোঁ চৰ অঞ্চলত বা সংখ্যালঘু অধ্যুষিত অঞ্চলতো জুবিন গাৰ্গৰ সমান জনপ্ৰিয়তা, জুবিনে সেই অঞ্চলত অনুষ্ঠান পৰিৱেশন কৰিবলৈ গ'লেও দৰ্শক চাবলৈ যায়। জুবিনৰ ভৱিষ্যতে কিবা প্লেন আছে নেকি, পৰিকল্পনা আছে নেকি সেই মুছলমান অধ্যুষিত অঞ্চল চৰ অঞ্চলত কিবা অনুষ্ঠান পৰিৱেশন কৰা? নাই, অনুষ্ঠান তেওঁলোকৰ মই বহুত কৰিছোঁ, বহুত কৰিছোঁ, সেইটো মই কেতিয়াও নকওঁ। সেইটো তেওঁলোকে মোৰ এবাৰ মনত আছে, এবাৰ দুবাৰ কেঞ্চেল হৈছে চৰ অঞ্চলৰ এটা প্ৰগ্ৰেম, তিনি নম্বৰবাৰ তেওঁলোকে আকৌ মোক লৈ গৈছে, লৈ গৈ পেলাই তাত ইমান ধুনীয়া অনুষ্ঠান হৈছে, খোৱা বোৱা থকা মেলা চব। চ' তাত নিশ্চয় যাম, কিয় নাযাম, খালি মই পলিটিকেল কথা নকওঁ। আৰু জুবলীক আজিকালি জুবলীক বিচাৰিয়ে নাপায়, আজিকালি জুবলীক বিচাৰি নাপায়, কি কোৱা, তুমি বিচাৰি পোৱা নাই, মইতো বিচাৰি নাপাওঁ আজিকালি। জুবলী আজিকালি মংগল গ্ৰহত থাকে, মংগল গ্ৰহত থাকে, মইতো আচৰিত হওঁ, জুবলীক নাপাওঁ, ফোনত পাওঁ নাপাওঁ। আধা মেকআপ কৰিলি, পূৰা কৰ, গীতাখন লোৱা। মই প্ৰথম মানে টিভিত ওলাইছোঁ আধা মেকআপত, সাধাৰণতে টিভিত মেকআপত নোলাওঁ, সেইটো জুবিনে আকৌ তাইৰ শ্বুটিং এটা আছে, সেইটো কাৰণে মেকআপ কৰিবলগীয়া হৈছে। মই কেতিয়া টিভিত মেকআপ ভাল লাগিব, জুবিনে গান গাই থাকিব, এইবিলাক নানুৱে মেকআপ কৰি থাকিব, দিয়া গীতাখন দিয়া, নানু নুনু নুনু নুনুৱে মেকআপ কৰি থাকিব, দিয়া গীতাখন দিয়া, তুমিতো মই লৈছোঁ, তুমিতো পিন্ধি লওঁ, পিন্ধি লওঁ, একো নাই, ঠিক আছে, মই তুমিতো পিন্ধি লৈছোঁ, ঠিক আছে, বিশ্বমান কেনে কেনেবা। তুমি সুবাস অসমীৰে, তুমি সুবাস সৃষ্টিৰে, অচানিভাজ সপোনৰে, মনতে নাই গান চুলি হ'ল আছে। তুমি সুবাস অসমীৰে, তুমি সুবাস সৃষ্টিৰে,
না না তুমি প্রকাশ মুকুতিরে সঁচা নিভাঁজ সপোনরে তুমি পোহর যুগে যুগে নানা জাতি নানা রূপে রূপে রখে নাচে গানে ভিনব কত সন্দে উমি নান সন্দে তুমি খুবা সৃমিরে তুমি খুবা সৃষ্টিরে জয় জয় হে জয় জয় হে জয় জয় হে তুমি খুবা সমীরে তুমি খুবা সৃষ্টিরে তুমি প্রকাশ মুকুতিরে সঁচা নিভাঁজ সপোনরে তুমি সাহস জীবনরে মরণকো জিনিবলে তুমি পোহর যুগে যুগে নানা জাতি নানা রূপে রূপে রখে নাচে গানে অভিনব কত কত সন্দে তুমি খুবা সৃষ্টিরে তুমি খুবা সমীরে তুমি প্রকাশ মুকুতিরে সঁচা নিভাঁজ সপোনরে তুমি সাহস জীবনরে মরণকো জিনিবলে তুমি পোহর যুগে যুগে নানা জাতি নানা রূপে রূপে রখে নাচে গানে অভিনব কত কত সন্দে তুমি খুবা অসমীরে তুমি খুবা সৃষ্টিরে সুরে দেউলরে রূপরে শিকরি ভাঙি দিলি খুলি দুয়ার শুনোয়ারি সুন্দর পূজারী সুন্দর পূজারী সুন্দর পূজারী সুন্দর পূজারী সুন্দর পূজারী তোরে পরখতে প্রাণরে হরিষে ত্যাগী সুপুতি পাওই মুকুতি রাগরে মুরুতি উটি ভাঙি ফুরে উরি পূজারী ও পূজারী ও সুন্দর পূজারী সুন্দর পূজারী সুন্দর পূজারী ও পূজারী ও সুন্দর পূজারী সুন্দর পূজারী সুন্দর পূজারী ও খুরারে দেউলারে রূপরে শিকরি ভাঙি দিলি খুলি দুয়ার শুনোয়ালি সুন্দর পূজারী ও পূজারী সুন্দর পূজারী সুন্দর পূজারী অতি সুন্দর এটা বিরাট গান ভাল লাগে পরক জনমর শুব লগ্ন কিন্তু অকমান কলি যদি জুবিনের পর শেষ শুনি বিরাট ভাল লাগবে ইমান দুঃখ গান কেলে আরে ভাল লাগবে পরজন্মর সুখ হলে দুঃখর কেলে আমি ভাবো ভাই আমার পরজন্ম যদি সুখর লগত যদি পাও জুবিন বিচারিব বড় দুঃখ গান গেলে ভাল লাগবে আমার হয় দেখা পুরাবারে প্রিয় এই জনমর
মোর হি আরো পূর্ণ আশা পরজন মোর খুব লগন যদি হে আমার হয় দেখা পুরা মানে প্রিয় এই জনব মোর হি আরো পূর্ণ আশা পরজন মোর খুব লগন। জুবিন বহুত বহুত ধন্যবাদ। জুবিনৰ আশা পৰজন্মৰ কথা লগে এই জন্মত জুবিনৰ আশা বৰপেটাত হ'বলগীয়া কলাগুৰু ৰাভা কলাগুৰু দিৱসত দৰ্শক আহক, ৰাইজ আহক, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহক, আমিও যাবলৈ চেষ্টা কৰোঁ। জুবিন গাৰ্গ বহুত বহুত ধন্যবাদ। জুবলি মই যামেই, জুবলি বহুত বহুত ধন্যবাদ। অলপ পিছত জুবলি ইয়াত শ্বুটিং আৰম্ভ হ'ব, অলপ শ্বুটিঙৰ ছাইডটো দেখুৱাই বেছিকৈ দেখুৱাব নালাগে, সেইটো লাহে লাহে বেছি দেখুৱাব নালাগে, জুবলিয়ে বেয়া পাব, কাৰণ ইয়াত ৰেকৰ্ডিং চলিব, ভিডিঅ'ই হ'ব। গতিকে আমি জুবিনক বহুত বহুত ধন্যবাদ জনাইছোঁ। পুনৰ শুভেচ্ছা জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। শুভৰাত্রি।